অর্থনৈতিক কাম কাজবিলাক ত্বরান্বিত করিবৰ কাৰণে আমাৰ অর্থ ব্যবস্থাটো টনকিয়াল করিবৰ কাৰণে বা আমাৰ নিবনুৱা সমস্যা সমাধান করিবৰ কাৰণে নিবনুৱাৰ কাৰণে কর্মসংস্থান সৃষ্টি করিবৰ কাৰণে উদ্যোগ আৰু বাণিজ্যৰ বিনিয়োগ আৰু উদ্যোগ আৰু বাণিজ্য স্থাপন কৰাটো এখন ৰাজ্যৰ কাৰণে অতিশয় দরকারী। কিন্তু তাৰ লগে লগে এটা কথাও মনত ৰাখিব লাগিব যে আজি আমাৰ অসমৰ যি আমাৰ অর্থনীতি আছে সেই অর্থনীতিত আমাৰ কৃষি খণ্ডৰ ওপৰতে অধিকাংশ লোক পৰোক্ষ বা প্ৰত্যক্ষভাৱে নিৰ্ভৰশীল। আজি কৃষি খণ্ডত আমাৰ থলুৱা লোকসকলৰ মাটিৰ মালিকানা আছে, তেওঁলোকে এই মাটিতে খেতি কৰে, এটা নিজৰ পৰিচয় আছে। কিন্তু উদ্যোগ আৰু বাণিজ্য সুচল কৰিবৰ কাৰণেই হঠাতে চৰকাৰে যি ধৰণে অধ্যাদেশ এখন বলবৎ কৰিলে আৰু এই যিবিলাক বৃহৎ পুঁজিপতি আছে, যিবিলাকৰ হাতত ধনৰ ভাণ্ডাৰ আছে, তেওঁলোকক হঠাতে যিকোনো মাটিতে কৃষিখণ্ডৰ মাটিটো গৈ পেলাই হয়তো কম দৰত মাটি কিনি পেলাই তেওঁলোকক উদ্যোগ বাণিজ্য স্থাপন কৰিবৰ কাৰণে যিখন ব্লেংক চেক আজি অসম চৰকাৰে অধ্যাদেশৰ জৰিয়তে দিছে তাৰ ভীষণ বিৰোধিতা কৰাটো দৰকাৰ। আমি মনত ৰাখিব লাগিব যে আমাৰ অসমৰ আমাৰ থলুৱা লোকৰ কৃষি খণ্ডৰ মাটিৰ ওপৰত সকলোৰে এটা চৰ্ত আছে আৰু এই চৰ্ত যাতে কোনো ধৰণে বিঘিনি নঘটে তাৰ কাৰণে চৰকাৰখনে নিশ্চয় চকু দিব লাগিব। এতিয়া কথাটো হল যে আমি যেনেকে আমাৰ পৰিচয় বিলুপ্ত হোৱাৰ আশংকাত আমি যেনেকে কা বিৰোধী আন্দোলনটো কৰিছিলো, ঠিক তেনেধৰণেৰে আমাৰ কৃষি খণ্ডৰ মাটি যাতে সংকুচিত নহয়, কৃষি কৰ্মত নিয়োজিত হৈ হোৱা এই মাটি যাতে পানীৰ দৰত যাতে এই ধনী ধনী পুঁজিপতিবিলাকক যিবিলাকৰ হাতত ধনৰ ভাণ্ডাৰ আছে সেইবিলাকক উদ্যোগ আৰু বাণিজ্য কৰাৰ নামতেই যাতে তেওঁলোকৰ হাতত সমৰ্পণ কৰা নহয় তাৰ কাৰণে চৰকাৰে সংবেদনশীলতাৰে নিজৰ নীতি নিয়ম যুগুত কৰাটো দৰকাৰ। আৰু মনত ৰাখিব লাগিব যে এই মাটি খেতিৰ মাটি, আমাৰ মাটি,